আৰু খেত এটা ঘৰ কোনোবাই লৈ গেল, আৰু সি আহি বাইকখন ভাঙি দে, এইটো কথা আমাৰ মেডিকেল ষ্টাফৰ গুণ্ডামি কৰিছে। আপোনাৰ নাম? মোৰ নাম মীৰা বৈশ্য। আপুনি ক'ত কাম কৰে? আজি বনি আছে। নমস্কাৰ, মই সদ অসম গৰিয়া মৰিয়া দেখি জাতীয় পৰিষদ হাজো অঞ্চলী সমিতিৰ সাধাৰণ সম্পাদক অধিবক্তা ইমান, যে আপোনালোকে জানেই যে আমাৰ বাবে এই সময় অতিকৈ দুখ সময়, কিয়নো এই সময়ত সমগ্ৰ বিশ্বতেই কৰোণা ভাইৰাছে এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে আৰু বিশ্বৰ অন্য ৰাষ্ট্ৰসমূহৰ নিচিনা আমাৰ ভাৰত ৰাষ্ট্ৰ তথা ভাৰত চৰকাৰে কৰোণা ভাইৰাছৰ পৰা দেশবাসীক বচাবৰ কাৰণে যি প্ৰচেষ্টা চলাই আহিছে সেই প্ৰচেষ্টাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰ, অসমৰ জিলা প্ৰশাসন তথা অসমৰ প্ৰতিগৰাকী চিকিৎসাকৰ্মী যিদৰে তেওঁলোকৰ কৰ্তব্য পালন কৰি আমাৰ ৰাজ্যবাসীক বচাবৰ কাৰণে যি প্ৰচেষ্টা হাতত লৈছে, যি প্ৰচেষ্টা চলাইছে, আমি তেওঁলোকৰ এই প্ৰচেষ্টাক হৃদয়ৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। যে এই দুঃসময়ৰ মাজতে যোৱাকালি সংঘটিত হোৱা এক দুৰ্ভাগ্যজনক ঘটনা, যোৱাকালি কামৰূপ জিলাৰ হাজো থানাৰ অন্তৰ্গত বৰ্ণি গাঁৱৰ শ্বাহৰুখ খান নামৰ এজন উদণ্ড যুৱকে ফিল্ড ছাৰ্ভেত যোৱা দুজন চিকিৎসাকৰ্মীক যি দুৱাচৰণ কৰিলে আৰু মাৰপিট কৰাৰ কাৰ্য সংঘটিত কৰিলে, আমি এই উদণ্ড যুৱকজনৰ এই অপকৰ্মক সদ অসম গৰিয়া মৰিয়া দেশী জাতীয় পৰিষদৰ আঞ্চলিক কমিটিৰ তৰফৰ পৰা তীব্ৰভাৱে
অৰিহণা দিছোঁ। লগতে এই উদন্ত যুৱকজনক 24 ঘণ্টা নহওঁতে কৰায়ত্ব কৰাৰ বাবে আমি হাজো থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ভাস্কৰ বৰ্মন দাক আমাৰ সমিতিৰ তৰফৰ পৰা